শিক্ষিত নিবনুৱা আৰু টেট উত্তীৰ্ণ প্ৰাৰ্থীৰ বাবে সুখবৰ চলিত মাহতে শিক্ষা বিভাগত প্ৰায় 5,000 পদৰ বিজ্ঞাপন দিব চৰকাৰে এই মাহতে প্ৰায় 5,000 পদৰ এডভাৰটাইজমেণ্ট দিব শিক্ষা বিভাগত লগতে APS সহ 793টা পদৰ এডভাৰটাইজমেণ্ট আৰু সেই পদত নিযুক্তি দিব চৰকাৰে 1 লাখ নিবনুৱাক নিযুক্তি দিয়াৰ যি পদক্ষেপ লৈছিলে সেইটো কাৰ্যকৰী কৰাৰ বাবে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে সেয়ে চলিত মাহতে এডভাৰটাইজমেণ্ট প্ৰভাৱ পাব টেট উত্তীৰ্ণ আৰু শিক্ষিত নিবনুৱাৰ বাবে এটা সুখবৰ অসমত 1975 হাইস্কুলত প্ৰায় 5,000টা পদৰ বাবে এডভাৰটাইজমেণ্ট দিব 914টা হায়াৰ ছেকেণ্ডাৰীত 1505টা পদৰ বাবে ME স্কুল অৰ্থাৎ মধ্য ইংৰাজী বিদ্যালয়ত 3,830টা পদৰ বাবে আৰু কণ্ট্ৰাকচুৱেল 570 শিক্ষক পদৰ বাবে চৰকাৰে এডভাৰটাইজমেণ্ট প্ৰভাৱ কৰিব টেট উত্তীৰ্ণ প্ৰাৰ্থীৰ বাবে এটা সুখবৰ যাতে টেট উত্তীৰ্ণ সকলো প্ৰাৰ্থীয়ে শিক্ষা বিভাগত নিযুক্তি পায় ই কণ্ট্ৰাকচুৱেল হওক বা পাৰ্মানেণ্ট হওক আপোনালোকে শিক্ষামন্ত্ৰীৰ ভাষ্যটো আপোনালোকে শুনি লওক টিচাৰৰ ৰেচনেলাইজেশ্যন সমানুপাতিক বিতৰণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ এই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে মই বিধায়কসকলকো অনুৰোধ জনাম যাতে তেওঁলোকে সহযোগ কৰে শিক্ষকসকলক কনভিন্স কৰে এই ৰেচনেলাইজেশ্যনৰ প্ৰক্ৰিয়াটো যাতে আমাৰ সফলভাৱে আমি কৰিব পাৰোঁ দ্বিতীয় কথাটো হ'ল আদৰ্শ বিদ্যালয়ৰ ক্ষেত্ৰত মাচুলৰ ক্ষেত্ৰত তেওঁলোক যিটো কৈছে অভিভাৱকে আপত্তি কৰিছে অধ্যক্ষ মহোদয় মই শিক্ষামন্ত্ৰী হিচাপে এতিয়ালৈকে এনে আপত্তিৰ এখনো আবেদন মই পোৱা নাই বৰঞ্চ মই এনেকুৱা আবেদন পাইছোঁ যে দৰকাৰ হ'লে ছাত্ৰ ছাত্ৰীৰ পৰা ফিজ লওক কিন্তু আমাক উপৰঞ্চি এই সেৱাকেইটা খেলা ধূলাৰ সুবিধা এক্সকাৰচনৰ সুবিধাৰ ফাইন আৰ্টছৰ সুবিধাখিনি প্ৰদান কৰক তেনেকুৱা স্মাৰক পত্ৰহে মই পাইছোঁ গতিকে 300 টকাৰ মাচুলটো লৈ কোনো অসন্তুষ্ট বুলি মই অৱগত নহয় বাকী আমাৰ শিক্ষা খণ্ডৰ যিসমূহ কাৰ্যালয় আছে 1995 চনত ডিষ্ট্ৰিক্ট প্ৰাইমেৰী এডুকেশ্যন প্ৰগ্ৰেম হৈছিল তেতিয়া তাৰ অধীনত কিছুমান কাৰ্যালয় নিৰ্মাণ হৈছিল 95ৰ পৰা এতিয়াতো আহি 2022 হ'ল গতিকে তাত আন্তঃগাঁথনি অলপ বিনষ্ট হোৱাটো স্বাভাৱিক কথা কিন্তু এতিয়া আমি সামগ্ৰিকভাৱে এই আন্তঃগাঁথনিসমূহ জিলা বা ব্লকৰ কাৰ্যালয়সমূহ নতুনকৈ নিৰ্মাণ কৰাৰ কাৰণেও আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ আমাৰ 7খনকৈ নতুন জিলা হৈছে এই নতুন জিলাসমূহতো নতুন কাৰ্যালয় পদ ইতিমধ্যে সৃষ্টি কৰা হৈছে কাৰ্যালয় নিৰ্মাণৰ কামো আমাৰ আগবাঢ়িব লগতে আমি জিলা কাৰ্যালয়ৰ ক্ষেত্ৰত জনাব বিচাৰোঁ যে ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীয়ে প্ৰতি জিলাত ইণ্টিগ্ৰেটেড ডেপুটি ডিচি অফিচ নিৰ্মাণ কৰাৰ পদক্ষেপ হাতত লৈছে আধাৰশিলা স্থাপন হৈ গৈছে আৰু যেতিয়া ইণ্টিগ্ৰেটেড ডিচি অফিচ হ'ব সেই তাতে আমাৰ শিক্ষা বিভাগৰো কাৰ্যালয় থাকিব সমস্যাৰ সমাধান হ'ব